নমস্কাৰ, মই নমিতা গগৈ। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নমিতা ভ্লগ এণ্ড কিচেন চেনেলটিলৈ। আশা কৰোঁ সকলো ভালে আছে। আজি মই দেখাবলৈ লৈছোঁ আপোনালোকক পটলৰ ৰেচিপি এটা। আপোনালোকে বনাই চাব, ট্ৰাই কৰি। পটলৰ ৰেচিপিটো বনাবৰ বাবে পটল কটা লৈছোঁ, বিলাহী কটা, পিঁয়াজ কটা, কাজু কেইটামান আৰু খিচমিচ, আঙুৰ, তাৰপিছত আমুল বাটাৰ লৈছোঁ। কেৰাহীত অকণমান বাটাৰ দিলোঁ। এতিয়া এই পটলকেইডোখৰ দি দিছোঁ, বাটাৰতে ভাজি ল'ম পটলকেইডোখৰ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। ভাল লাগিলে লাইক আৰু কমেণ্ট এটা কৰি জনাব। পটলকেইডোখৰ অলপ ৰঙা হোৱাৰ পিছত আকৌ কাঢ়ি থ'ম। কাঢ়ি দিছোঁ, সম্পূৰ্ণ ৰঙা হ'বলৈ নিদিওঁ, অলপমান ৰঙা পৰিছে। আপোনালোকে চাই যাব, তেতিয়াহে গম পাব। এতিয়া দিছোঁ তেজপাত আৰু লং দুটা দি দিছোঁ ইয়াত। এতিয়া দিম ৰচুন, ৰচুন 3 ফুটা দি দিছোঁ। আৰু যিহেতু মোৰ পিঁয়াজ কটা আগতে কাটি থৈছিলোঁ, ইয়াত দি দিছোঁ। পিঁয়াজ মই 2-3টা মানৰ জোখাই দি দিছোঁ। আপোনালোকে যেনেদৰে ভাল পায় দি দিব। পিঁয়াজখিনি অকণমান লৰাই দি আছোঁ। বৰ বেছি দেৰি নথওঁ বাৰু ইয়াত পিঁয়াজখিনি, আৰু অকণমান দেৰি পিছত এতিয়া খিচমিচ, আঙুৰ দি দিছোঁ আৰু কাজু বাদামকেইটা দি দিছোঁ। কাজু বাদাম আৰু খিচমিচ দিয়াৰ পিছত আপোনালোকে লৰাই দিব। পিঁয়াজখিনি সিজা হৈ গৈছে আৰু এতিয়া দিম বিলাহী। বিলাহীখিনি দি দিছোঁ আৰু এতিয়া ভালকৈ লৰাই দিম। অকণমান দেৰি পিছত বিলাহীখিনি সিজিলে মোৰ। বিলাহীখিনি সিজাৰ পিছত এতিয়া মিক্সিটোত দি লৈছোঁ। যিহেতু মিক্সিত পিচি ল'ম মই এইখিনি। পিছা হৈ গ'ল আৰু এইফালে বাটাৰ অলপ দি দিছোঁ। একেখন কেৰাহীতে দি দিছোঁ, যিহেতু সেইখিনি কাঢ়ি ল'লোঁ। আৰু নিমখ দি দিছোঁ। জলকীয়া দুটা আৰু পিঁয়াজ কাটি লোৱা আছিলে, সেয়া দি দিছোঁ।
বাটাৰখিনিত ভালকৈ লৰাই দিছোঁ, পিঁয়াজ আৰু জলকীয়া দিয়া সেইখিনি। আৰু এতিয়া হালধি দি দিছোঁ, কিছুমান মছলা দি দিছোঁ অকণমান। জিৰা ধনিয়া পাউডাৰ তেনেকৈ দি দিম। আৰু এইটো গৰম মছলা। জলকীয়া পাউডাৰ অকণমান দি দিছোঁ কালাৰটো উঠিবৰ কাৰণে। এই সকলোখিনি ভালকৈ লৰাই দিছোঁ। আৰু এতিয়া মিক্সিত পিছা সেই মিশ্ৰণখিনি ইয়াত দি দিছোঁ। পিঁয়াজ বিলাহী আৰু কাজু সকলোখিনি আছিলে ইয়াত মিক্সিত দিয়া দেখাইছিলোঁ আপোনালোকক, সেইখিনি ইয়াত দি দিছোঁ। আৰু লাগি নধৰিবৰ বাবে লৰাই দিছোঁ অকণমান। আৰু এতিয়া মিক্সিতে পানী অলপ দি ইয়াত দি দিলোঁ। পানীখিনি উতলাৰ পিছত এতিয়া দি দিছোঁ পটলখিনি, ভাজি লোৱা পটলখিনি যিহেতু। অলপ দেৰি পিছত এয়া হৈ গৈছে। ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন।